ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আপোনালোকে লৈ আহিছোঁ এটা খুব সুন্দৰ আৰু আকৰ্ষণীয় ৰেচিপি এই ৰেচিপিটো সকলোৱে খাই ভাল পায় ময়ো যদি খাই খুবেই ভাল পাওঁ আজি আপোনালোকলৈ মই লৈ আহিছোঁ সান্দৰ পুৰি কেনেধৰণে প্ৰস্তুত কৰিব পাৰি মই আজি এই ভিডিঅ' যদি আপোনালোকক বনাই খাব লৈছোঁ তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবছক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবছক্ৰাইব কৰিব আৰু কাষত যিটো বেলাইকন চাই সেই বেলাইকনটো প্ৰেছ কৰিব বলক মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ সান্দহ গুড়ি প্ৰস্তুত কৰিবৰ কাৰণে এই আপোনালোকে দেখিছে মই প্ৰথমতে চকুৱ চাউল লৈছোঁ চকুৱা চাউলখিনি মই ভালকৈ চফাকৈ পানীত ধুই লৈছোঁ তাৰপাছত সেইখিনি মই নিমখ পানী সানি ৰ'দত শুকুৱাই লৈছোঁ তাৰপাছত মই এইখিনি ভাজিবৰ কাৰণে ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হৈ অহাৰ লগে লগে মই তাত দিছোঁ চাউলখিনি এই আপোনালোকে দেখিছে মই চকোৱা চাউলখিনি দি দিছোঁ যিখিনিত মই নিমখ পানী সানি লৈছিলোঁ এতিয়া মই এইখিনি বিছ মিনিটমান সময় ভাজিব লাগিব যাতে ভাল ধৰণে মুড়িটোৰ নিচিনাকৈ ফুটি আহে ইমানো ফুটিব নালাগে অলপ অলপ ফুটি আহিলেই হৈ যাব তেতিয়া মোৰ এইখিনি খুন্দিব পৰা হৈ যাব ইয়াত আপোনালোকে দেখিছে মোৰ লাহে লাহে এটা দুটাকৈ ফুটিবলৈ লৈছে আমি যিহেতুকে এইটো সান্দহ গুড়ি বুলি কওঁ কিছুমানে কৰাই গুড়ি বুলিও কয় আপোনালোকৰ ফালে যদি অইন কিবা নাম আছে আপোনালোকে প্লিজ মোক কমেণ্ট কৰি জনাবচোন এয়া দেখিছে মোৰ এইখিনি এয়া লাহে লাহে ফুটিবলৈ আৰম্ভ কৰিছে এই ৰেচিপিটো খাবলৈ খুবেই টেষ্টি হয় মই খাই যিহেতুকে খুবেই ভাল পাওঁ সেইকাৰণে মই আজি আপোনালোকক এই ৰেচিপিটো বনাই দেখাইছোঁ বহুতে হয়তো জানে বহুতে হয়তো নাজানিবও পাৰে মই সেইকাৰণে আপোনালোকক ভাল ধৰণে এই ৰেচিপিটো বনাই দেখাবলৈ চাইছোঁ এয়া দেখিছে মোৰ এয়া ফুটি আছে আৰু অলপ ফুটিবলৈ আছে তাৰপাছত মোৰ এইখিনি হৈ যাব এয়া আপোনালোকে দেখিছে মোৰ ধুনীয়াকৈ ফুটি গৈছে এইখিনি মোৰ প্ৰস্তুত হৈ গ'ল মই এতিয়া আকৌ আপোনালোকক আৰু এভাগ ভাজি দেখুৱাব বিচাৰিছোঁ যাতে আপোনালোকে বনাওঁতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় এয়া দেখিছে এইখিনিও এয়া ফুটিবলৈ আৰম্ভ কৰিলেই এয়া অতি সহজ আপোনালোকে খুব কম সময়তে আৰু খুব কম বস্তুৰে আপোনালোকে সান্দহগুৰি প্ৰস্তুত কৰিব পাৰে ইয়াত দেখিছে এইখিনিও মোৰ দেখিছে লাহে লাহে ফুটি আহিছে সেইখিনি মোৰ ফুটি হৈ গ'ল এতিয়া মই এয়া দেখিছে গোটেইখিনি এখন ডলাত বাতৰি কাগজত মেলি দিছোঁ যাতে ঠাণ্ডা হ'ব লাগিব ঠাণ্ডা হোৱাৰ পাছতহে মই মিক্সিত পিচিব পাৰিম নহ'লে সোপা মাৰি ধৰিব লাগি ধৰে সেইকাৰণে মই এইখিনি প্ৰথমতে অলপ ঠাণ্ডা হ'বলৈ দিছোঁ এতিয়া মই এটা মিক্সিৰ জাৰ লৈছোঁ জাৰটোত মই প্ৰথমতে এইখিনি ভৰাই ল'ম এয়া আপোনালোকে দেখিছে দেখাতে আপোনালোকৰ মুড়ি নিচিনা হৈছে নে নাই খাই খুবেই ভাল লাগে এইটো এনেধৰণেও আপোনালোকে খাব পাৰে মই যেতিয়কে মিক্সিত গুৰি কৰিম সান্দহ গুড়িটো মিক্সিত গুড়ি কৰি ল'লে খাবলৈ ভাল এয়া এতিয়া মই এইখিনি মিক্সাৰত দি দিম এয়া আপোনালোকে দেখিছে মোৰ বাতিটোত এইখিনি ভৰাই হৈছে মই দুভাগকৈ পিচিম এভাগ মই এতিয়া প্ৰথমতে দি লওঁ বেছিকৈ মই এতিয়া ষ্ট'ভ কৰি দিছোঁ এয়া চব কিমান ধুনীয়াকৈ মিহিকৈ সান্দহখিনি পিচ খাইছে এয়া দেখিছেনে দেখিয়ে খাওঁ খাওঁ লগা নাইনে মোৰ কিন্তু খাওঁ খাওঁ লাগি গৈছে সেয়া মই আৰু এভাগ থাকি গৈছিলে সেইভাগো আপোনালোকক পিচি দেখাব বিচাৰিছোঁ এয়া দেখিছে মই এইখিনি বাতিত ভৰাই দিছোঁ এয়া দেখিছে আপোনালোকে মোৰ সান্দহগুড়ি প্ৰস্তুত হৈ গ'ল এনেধৰণে আপোনালোকেও ঘৰতে প্ৰস্তুত কৰিব পাব যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ মোৰ ছাল লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোৱে শ্বেয়াৰ কৰি দিব ধন্যবাদ